আন্তঃৰাষ্ট্ৰীয় ৰেড ক্ৰছ সমিতি আৰু প্ৰেছ ইনষ্টিটিউট অফ ইণ্ডিয়াই 13 সংখ্যক PII ICRC বঁটাৰ বাবে নিৰ্বাচিত কৰিছে সাংবাদিক অনুপ শৰ্মাক। মানৱহিতৈষী প্ৰতিবেদন আৰু ছবিৰ বাবে এই বঁটা আগবঢ়াইছে অনুপ শৰ্মাক। নৰ্থ ইষ্ট নৰ্চিব ব্যুৰো হিচাপে কৰ্মৰত অনুপ শৰ্মাই অসমৰ চৰচাপৰিৰ ওপৰত জলবায়ু পৰিৱৰ্তনে পেলোৱা প্ৰভাৱ সন্দৰ্ভত যুগুত কৰিছিল প্ৰতিবেদন, যাৰ বাবে তেওঁক এই বঁটাৰ বাবে বাছনি কৰা হয়। ইপিনে বাৰ্ষিক বঁটাটোৰ বাবে এই বছৰৰ বিষয় আছিল মানৱ কল্যাণজনিত বিষয়ত জলবায়ু পৰিৱৰ্তনৰ প্ৰভাৱ। অহা 27 ছেপ্টেম্বৰত নতুন দিল্লীৰ ইণ্ডিয়া ইণ্টাৰনেশ্যনেল চেণ্টাৰত এই বঁটা প্ৰদান কৰা হ'ব। নিউজ ডেস্ক ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।